একদম সবজি সস্তা, বাজারটো ভাল নহয়, এই 6 টকা, 5 টকা, 4 টকা এনেকুৱা বজাৰ। ইমান বিলাহী আছে, বেগেনা আছে, স্কচ আছে, এইটো বজাৰ একদম সস্তা আছে, ইয়াত 1 টকা, 4 টকা, 5 টকা এনেকুৱা বিক্ৰী। আমাৰতো পইচাটো কেনেকৈ ওলাব, বজাৰ একদম বেয়া নহয়, 4 টকা, 5 টকা দাম কৈ আমি কেনেকৈ বিক্ৰী কৰিম? গাড়ী ভাড়া আছে, খৰচ কিমান, সাৰ কিমান লাগে, 1 বস্তা সাৰ কিনিলে 1800-1900 টকা লাগে, আমি কেনেকৈ চলিম? চৰকাৰলৈ কিবা আহ্বান আছে নেকি? আমাৰতো আহ্বান লাগে, এইটো বজাৰটো ভাল লাগে, 10 টকা, 12 টকা হ'ব লাগে, যিখিনি বাকি বজোৱা হৈছে দোকানত হাৰৰ বিনিময়ত সেইখিনি দিব পৰা নাই, এনেকুৱা অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। এটা বেগত ধৰি লওক আমাৰ প্ৰায় 70 টকামান খৰচেই হৈ যায়, যদি 100 টকা, 150 টকা বিকিব লগা হয়, সেইকাৰণে আমি গৰুকেই খুৱাই আছোঁ এতিয়া। চৰকাৰলৈ আমাৰ আহ্বান আছে, যিহেতুকে আমাৰ পৰিয়ালটো চলাব লাগিব, আমাৰ চাকৰি বাকৰিও নাই, খেতি কৰিয়েই খাব লগা হয়, এতিয়া যদি চৰকাৰে দামটো অকণমান বঢ়াই দিয়ে আমি ভালদৰে বিকিব পাৰোঁ, তেতিয়াহ'লে ভাল এটা বজাৰৰ ব্যৱস্থা কৰি দিয়ে, তেন্তে ধৰক আমাৰ ফচিলখিনি কৰি মনত এটা আনন্দ লাগিব আৰু উপাৰ্জনো আমাৰ হৈ থাকিব, পৰিয়ালটো ধুনীয়াকৈ চলাই থাকিব পাৰিম। এইবছৰ আমাৰ খেতিত খৰচ উঠি নাহিব বুলি এনেকুৱা হেৰি হৈছে, খৰচটো উঠি নাহেই, লছেই হ'ব, বজাৰৰ যি অৱস্থা, 2 টকা, 1.5 টকা, 2 টকা, 2.5 টকাৰ ওপৰত বজাৰত বিক্ৰী নহয়, চুলুং লৈ যাব বজাৰ, চুলুং বজাৰত মাল থৈ আহিবলগীয়া হৈছে, এতিয়া বিক্ৰী হোৱা নাই, বেপাৰীবিলাকে আহি দামেই নকয়, সিহঁতে বোলে বিক্ৰী কৰিব নোৱাৰে, এনেকুৱা অৱস্থা হৈছে এতিয়া। গতিকে আমাৰ যি খৰচ হৈছে খৰচবিলাকো উঠি নাহে, বেগেনাবিলাক গৰুক খুৱাই আছোঁ, বিলাহী গৰুক খুৱাই আছোঁ, য'তে ত'তে পেলাই থোৱা হৈ আছে, এতিয়া এনেকুৱা অৱস্থা হৈছে। চৰকাৰে কিবা আহ্বান? চৰকাৰে যদি ইয়াৰ প্ৰতি কিবা ব্যৱস্থা লয়, আমি এই দুখীয়া খেতিয়কবিলাকে অলপ সকাহ পাব, সকাহ পাব আৰু।